হাই ফ্ৰেণ্ডছ, কি খবৰ আপোনালোকৰ? আশা কৰিলোঁ যে আপোনালোকে চবে ভালে আছে। তো বহুত দিনৰ মূৰত মানে ভিডিঅ' দিম আৰু মোৰ ভিডিঅ' দিয়াত দেৰি হৈ আছে, মই গম পাইছোঁ। তো আপোনালোকে বেয়া নাপাব, মই যিহেতু বিজনেছ কৰোঁ, তো মোৰ সময় মানে ওলাব পৰা নাই। তথাপিও তাৰে মাজত আজি মানে সময় ওলাই কেনে মই আপোনালোকৰ কাৰণে এটা ভিডিঅ' বনাই আছোঁ। তো মই কিবা এটা বস্তু মানে আনিব যাম, তো মই ভিডিঅ'ত ক'ম আপোনালোকক কি বস্তু আনিব গৈ আছোঁ। তো মই বাকীখিনি কথা আপোনালোকৰ লগত গাড়ীত পাতিম। তো এতিয়া মই গুৱাহাটীলৈ গৈ আছোঁ, তো আপোনালোকৰ লগত মানে গৈ থাকোঁতে মই গাড়ীত গোটেইখিনি কথা পাতিম। তো তেতিয়ালৈ আপোনালোকে মোৰ ভিডিঅ'টোত মানে চাই থাকক, ঠিক আছে? বলক। তো ফ্ৰেণ্ডছ, মই ঘৰৰ পৰা ওলাই আহিলোঁ, এতিয়া গৈ আছোঁ। তো ঘৰৰ পৰা ওলাই আমাৰ চক পাৰ কৰিলোঁ মই। তো তাৰমানে মই এটা গেজেট আনিব যাই আছোঁ, আৰু ইলেক্ট্ৰনিক গেজেট হয় সেইটো গেজেট। আৰু মোৰ গেজেটৰ মানে এনেও বহুত চখ, যেনেকৈ ধৰক মোবাইল হওক আৰু কিবা কিবি এনেকুৱা গেজেট হওক, মানে বহুত চখ আছে মোৰ। তো আপোনালোকৰো এনেকুৱা চখ আছে নেকি? আপোনালোকে মোক কমেণ্ট বক্সত জনাব। আৰু মই কি গেজেট আনিব গৈ আছোঁ এইটো মই আপোনালোকক ভিডিঅ'ৰ মানে কি যেতিয়া গেজেটটো আনিম তেতিয়া আপোনালোকে গম পাই যাব। তেতিয়ালৈ মানে আপোনালোকে মই যেতিয়ালৈ মানে গেজেটটো লওঁ বাৰু, তেতিয়ালৈ মানে আপোনালোকে মানে গেছ কৰক যে মই কি গেজেট আনিব গৈ আছোঁ। গেজেটটো কিন্তু ইলেক্ট্ৰনিক গেজেট হয় হা। তাৰপিছত আৰু বস্তুটো হ'ল কি মানে বহুত স্পেচিয়েল পাৰ্চন এজনে মোক গিফ্ট কৰিছে। মই তেখেতৰ নামটো ক'ম, কিন্তু ভিডিঅ'ৰ এণ্ডত ক'ম, আৰু সেইবাবে আপোনালোকে ভিডিঅ'টো গোটেইখিনি চাব। আৰু লগতে মই যেতিয়ালৈ গুৱাহাটী গৈ আছোঁ, আপোনালোকে যদি মোৰ চেনেলত নতুন আছে, চেনেলটোত ছাবস্ক্ৰাইব কৰি দিব, লগতে বেল আইকনটো প্ৰেছ কৰি দিব। আৰু প্লিজ বন্ধুসকল মোক ছাপোৰ্ট কৰিব। ছাবস্ক্ৰাইব আৰু ভিডিঅ'টো লাইক শ্বেয়াৰ কৰোঁতে আপোনালোকৰ মানে টকাও নালাগে। তো আপোনালোকে যদি সেইখিনি মৰম যদি মানে বিনামূল্য মৰমটো মোক দিব পাৰে, তো সেইটোৱে মোৰ কাৰণে বহুত মানে দামী মৰম হ'ব। তো সেইবাবে আপোনালোকে মোৰ ভিডিঅ'বোৰ লাইক শ্বেয়াৰ আৰু লগতে ছাবস্ক্ৰাইব কৰি দিব। আৰু এনেকুৱা ভিডিঅ' মানে মই যিহেতু আপোনালোকে জানে যে মোৰ ভিডিঅ'বোৰ মানে কি এনেকুৱা কি মানে কিছু মানে এটা কণ্টেণ্টৰ ওপৰত নহয়, মানে ধৰক যিকোনো ভিডিঅ' মোৰ খিচিৰি চেনেল হয়। যেনে ধৰক মই কিবা ভাল প্লেচত গ'লোঁ, মানে কিবা বস্তু ল'লোঁ, যেনেকৈ আজি মই গেজেট এটা আনিম, তো এইটো আনবক্সিং ভিডিঅ' হ'ব হা, সেনেকুৱা টাইপ। আৰু মই ধৰক কিবা ইণ্টাৰেষ্টিং কাম কৰিলোঁ, কিন্তু কিবা মানে ধৰক ফেষ্টিভেল হওক কিবা হওক, মানে সেনেকুৱা টাইপত মানে চবখিনি ভিডিঅ' আপোনালোকে ইয়াতে পাই থাকিব। তো সেইবাবে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, বেল আইকনটো প্ৰেছ কৰি দিব, আৰু লগতে মোৰ ভিডিঅ'ছবোৰ লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিব। নিশ্চয় কমেণ্ট কৰি মোক জনাব ভিডিঅ'বোৰ কেনেকুৱা হৈছে, কেনেকুৱা লাগিলে, আপোনালোকে কেনেকুৱা পালে। আৰু ভিডিঅ'টোত আপোনালোকে চাই থাকক আৰু এণ্ডলৈ চাব। সেই স্পেচিয়েল পাৰ্চনজনৰ যোনে মোক এই বস্তুটো গিফ্ট কৰিছে, সেই স্পেচিয়েল পাৰ্চনজনৰ নাম মই ভিডিঅ'ৰ এণ্ডিঙত ক'ম আৰু বস্তুখিনিও আপোনাক দেখাম। তো তেতিয়ালৈ মই যেতিয়ালৈ গুৱাহাটী গৈ আছোঁ, তেতিয়ালৈ আপোনালোকে মোৰ ভিডিঅ'টোত লাইক শ্বেয়াৰ কমেণ্ট কৰিব, ঠিক আছে? আমি এতিয়া মানে আমিনগাঁও পাৰ কৰি শৰাইঘাট ব্ৰিজত উঠিলোঁ। এতিয়া জালুকবাৰী পাম, আৰু গেজেটটো মই মালিগাঁৱৰ পৰা ল'ম। তাতে মালিগাঁৱত মোৰ বন্ধু এজনৰ তাত আছে গেজেটটো, তাৰ পৰা ল'ম। তো গোটেইখিনি চাবৰ কাৰণে কি গেজেট, মানে গেজেটটো মই আনবক্সিং কৰিম, লগতে সেই গেজেটটো কোনে মোক দিলে, মানে গিফ্ট হিচাপে মোক দিছে হা, তো সেইটো মই ৰিভিল কৰিম। তো তাৰ বাবে আপোনালোকে ভিডিঅ'টো এণ্ডলৈ চাব। আৰু মই এতিয়া গৈ আছোঁ, গেজেটটো মই মালিগাঁৱৰ পৰা ল'ম, লৈ কেনে ঘৰত গৈ আনবক্সিং কৰি আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। তো তেতিয়ালৈ আপোনালোকে মোৰ ভিডিঅ'টো চাই থাকক।
ধৰা মোবাইল হোল্ডাৰটো তাৰমানে ORBMত যিটো হোল্ডাৰ লাগি আছে এনেকৈ মোবাইলটো মানে হোল্ড হৈ আছে। তো আপোনালোকে এই বস্তুটো ভাবিব পাৰে এইটো কি হয়, এইটো কাৰ পাৰফিউম হয়। তো এইটো ORBMত মানে কি হেং হৈ আছে। তো তাৰ বাবে এইটো মানে কি তাতে কেমেৰাৰ মাজত আহি আছে। তো সেইটো আপোনালোকে মাইণ্ড নকৰিব, এইটো মানে পাৰফিউম হয়। আৰু খটখট এটা চাউণ্ডো আহি আছে চাগে। তো ইয়াৰ যিটো বৰ্ডাৰ হয় এইটো অলপমান প্লাষ্টিক হয়, হাৰ্ড টাইপৰ। তো এইটো মানে ORBMত মানে হেৰি লাগি কেনে এইটো আৱাজটো আহি আছে। তো এতিয়া মই ভিডিঅ'টো ইয়াতে বন্ধ কৰোঁ। গেজেটটো লওঁ মালিগাঁৱৰ পৰা, মোৰ বন্ধুটো তাৰ পৰা। তাৰপিছত মই ঘৰত গৈ কেনে আনবক্সিং কৰি আপোনালোকক দেখুৱাম। তো আপোনালোকে ভিডিঅ'টো গোটেইখিনি চাব। তো ফাইনেলি গাইজ মই বস্তুটো লৈ ল'লোঁ মোৰ ফ্ৰেণ্ডৰ পৰা। তো এতিয়া বলক মই ঘৰত যাই কেনে এইটো আনবক্সিং কৰোঁ। আৰু আপোনালোকে গেছ কৰক কি আছে ইয়াৰে ভিতৰত, কোনটো গেজেট আছে, ইলেক্ট্ৰনিক গেজেট কোনটো আছে এইটো আপোনালোকে গেছ কৰক। আৰু যদি আপোনালোকে ধৰিব পাৰিছে তেতিয়াহ'লে মোক মানে এইটো নোচোৱাৰ আগতে আপোনালোকে মোক কমেণ্ট কৰি জনাব, ঠিক আছে? বলক এতিয়া ঘৰলৈ যাওঁ আৰু এইটো আনবক্সিং কৰোঁ, বলক। হাই ফ্ৰেণ্ডছ, মই আহি পালোঁ ঘৰলৈ। তো আহক এতিয়া মানে যিটো গেজেট মই আনিছিলোঁ সেইটো আনবক্সিং কৰোঁ। তো গেজেটটো আনবক্সিং কৰিবৰ কাৰণে এতিয়া মোবাইলটো মই থৈ ল'ব লাগিব, নহ'লে এনেকৈ ধৰি এখন হাতেৰে মোবাইল ধৰি এখন হাতেৰে মানে আনবক্সিং কৰিব নোৱাৰিম। তো মই আগতে মোবাইলটো থৈ লওঁ, তাৰপিছত আনবক্সিংটো ষ্টাৰ্ট কৰোঁ, ঠিক আছে? তো ফ্ৰেণ্ডছ বলক আনবক্সিং কৰোঁ আমি গেজেটটো। তো আনবক্সিং কৰাৰ আগতে আপোনালোকে ভাবিছে যে এইটো কি, এইটো মানে কি এনে শ্বপিং মলৰ বেগ হয়। মই এইটোতো মোৰ ফ্ৰেণ্ডৰ পৰাই লৈছোঁ গেজেটটো। তো শ্বপিং মলত তাৰমানে কি এইটো দেখাই দিওঁ আপোনালোকক। তো তাৰমানে চেল লাগি আছিলে, তো মই এইটো টি চাৰ্ট আনিলোঁ। এটা এইটো গ্ৰীণ কালাৰৰ মানে আৰ্মি টাইপ ডিজাইনৰ এইটো টি চাৰ্ট, আৰু এটা ফুল স্লিভৰ হয় টি চাৰ্টকেইটা, আৰু এটা এইটো গ্ৰীণ টাইপৰ টি চাৰ্ট। টি চাৰ্টকেইটা কেনেকুৱা লাগিলে সেইটো মোক আপোনালোকে কমেণ্ট বক্সত জনাব। তো এইটোতো এনে টেম্পৰাৰী। তো আজি মেইন আমাৰ হ'ল এই গেজেটটো আনবক্সিং কৰা। তো এই গেজেটটো চাওঁ আহক কি আছে। তো প্ৰথম এখন তাৰমানে ফ্লিপকাৰ্টৰ ইনভইচ হয় হা। তো মেইন গেজেট আমাৰ হ'ল এইটো কি হয় জানেনে? স্মাৰ্ট ৱাচ, বটৰ স্মাৰ্ট ৱাচ হয় এইটো বটৰ স্মাৰ্ট ৱাচ হয়। তো স্মাৰ্ট ৱাচটো চলক ভিতৰৰ পৰা আপোনালোকক দেখুৱাওঁ এতিয়া। পেকেজিংটো ভাল কৰিছে দেই, কিন্তু প্ৰিমিয়াম টাইপৰ পেকেজিং কৰিছে। এইটো মানে মোৰ মানে কি ধৰক অনলাইন আনিলেও মানে বস্তুটো ভাল হয়। বটৰ মানে ফাউণ্ডাৰ হয় আমান গুপ্তা, আপোনালোকে জানে চাগে, শাৰ্ক টেংকত আহে মানে। তো চাওঁ বাৰু কেনেকুৱা আছে ভিতৰত। এইটো আমাৰ ওচৰত এইটো আমাৰ মানে স্মাৰ্ট ৱাচটো এইটো হয়। তো এইটো পাছত চাই আছোঁ আৰু কি আছে বস্তুৰ ভিতৰত চাই লওক। ইয়াৰ তলত আছে এইটো, ইয়াতে এচেছৰিজ কিবা আছে। এইটো চাৰ্জিং কেবল দিছে ASAP, মানে ফাষ্ট চাৰ্জিঙৰ কাৰণে এইটো। আৰু এইবোৰ কিছুমান মানে কি আপোনাৰ ডেছক্ৰিপশ্যন দিছে। আৰু এইটো বটৰ মানে কি ষ্টিকাৰ হয়, এইটো ষ্টিকাৰ দিছে আৰু আপোনালোকে ক'ৰবাত লগাব পাৰে। তাৰপিছত এইটো থেংক ইউ নোট দিছে এখন। তাৰপিছত মানে ঘড়ীটোৰ বিষয়ে মানে কি ইয়াতে দেখাইছে আৰু ষ্টাইলটো কেনেকুৱা। আচ্ছা, এইটোত মানে কি হেণ্ডছ ফ্ৰী ব্লুটুথ কলিঙো আছে, এইটো চাই লওক। হেণ্ডছ ফ্ৰী ব্লুটুথ কলিং আৰু কেনেকৈ ছেটিংবোৰ কৰিব লাগে ইয়াতে ডেছক্ৰিপশ্যনত মানে গোটেইখিনি দিয়া আছে। আৰু এইটো QR কোড হয়, QR কোড। দিছ প্ৰডাক্ট কামছ উইথ 1 year মেনুফেকচাৰিং ৱাৰেণ্টি। আচ্ছা, এইটো 1 year মেনুফেকচাৰিং ৱাৰেণ্টি আছে আপোনাৰ। এইটো QR কোড স্কেন কৰিলে আপোনাৰ হেৰি হৈ যাব। আৰু ইয়াতে মেনুৱেল হেৰি আছে, মানে কি আপোনালোকৰ এইটো মানে কি গোটেইখিনি মানে স্মাৰ্ট ৱাচটো কেনেকৈ আমি ছেটিং কৰিব লাগিব এইখিনি গোটেইখিনি আছে। তো আহক এতিয়া আমি স্মাৰ্ট ৱাচটো
অন কৰি চাওক তো চাওক এইবোৰ স্মাৰ্ট ৱাচটো এনেকৈ আহিছে তো এইটো প্ৰথম আপোনালোকৰ লগত মানে ৰিভিল কৰিলোঁ আৰু য়েছ স্ক্ৰীন গাৰ্ড দি থৈ দিয়ে এনে ইয়াতে আপোনাৰ এই চাৰ্জিং পোৰ্ট ইয়াতে চাৰ্জ হ'ব ইয়াতে মানে আপোনালোকৰ মই দেখাই দিওঁ এইটো পিন হয় এইটো পিন ইয়াতে মানে কি ফিটিং হৈ যাব এনেকৈ এনেকুৱা টাইপত ফিটিং হৈ যাব মানে মেগনেট আছে মানে মেগনেটৰ দ্বাৰা এইটো মানে কি এনেকৈ ফিটিং হৈ যায় আৰু আপুনি চাৰ্জিং কেবলত ধৰক মোবাইলৰ এডাপ্টাৰত লগাই কেনে এইটো চাৰ্জ কৰিব পাৰিব ঠিক আছে এইটো হ'ল এতিয়া বাৰু অন কৰোঁ ৱাটছটো চাওক ধুনীয়া লাগিছেনে আৰু আপোনালোকে মোক কমেণ্ট কৰি জনাব নিশ্চয় তো ইয়াতে মই ছেটিংবোৰ কৰিব লাগিব আৰু পিন্ধি কেনে দেখাওঁ আপোনালোকক কেনেকুৱা লাগিছে তো এইটো চাওক আপোনালোকে কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট কৰি মোক জনাব তো এইটো এটা মই মানে প্ৰেজেণ্ট হেৰি কৰিছোঁ আচ্ছা মই আপোনালোকক কৈছিলোঁ যে মানে কোনে গিফ্ট কৰিছে সেই পাৰ্চনজনৰ মই নামটো ক'ম তো সেই পাৰ্চনজন হ'লোঁ মই নিজে মানে এইটো গিফ্ট কৰিছোঁ তো কোনো মানে বেলেগে গিফ্ট কৰা নাই মই নিজে গিফ্ট কৰিছোঁ আৰু এইটো আপোনালোকৰ প্ৰাইচ হ'ল এনে আপোনালোকৰ মানে কি ধৰক মাৰ্কেট বা ষ্ট'ৰৰ পৰা ল'লে এইটোৰ প্ৰাইচ আপোনালোকে মিনিমাম 8,000 আহি যাব কিন্তু মই ফ্লিপকাৰ্টৰ পৰা লৈছোঁ মই মানে মাৰ্কেটটো চাইছিলোঁ ফ্লিপকাৰ্টৰ পৰা এইটো মোৰ 2499 মানে 2500 টকা মানে মোৰ পৰিছে আৰু ডেলিভাৰী চাৰ্জ লৈ কেনে 2500 মানে 2959 আহিছে মানে শ্বিপিং চাৰ্জেছ প্লাছ GST লৈ কেনে এইটো আপোনালোকে চাওক এইটো 2959 এইটো মোৰ হেৰি আহিছে মানে টোটেল বিল আহিছে তো মিনিমাম 3000 আৰু এনে কিন্তু আপুনি মাৰ্কেটত মানে শ্বপিং মলত বা ষ্ট'ৰত গ'লে এইটো আপোনাৰ 8,000ৰ কমত নাহে আৰু তো গেজেটটো কেনেকুৱা লাগিলে আপোনালোকে ক'ব আৰু মই নিজকে মানে ভেলেণ্টাইন বুলি মই নিজকে নিজে গিফ্ট কৰিলোঁ এইটো ৱাটছটো তো মোৰ কোনো হেৰি এনেকুৱা মানে গিফ্ট দিয়া মানে মানুহ নাই মই মালিগাঁৱৰ পৰা এইটো এইকাৰণে আনিলোঁ তাৰমানে কি মোৰ ঘৰত মানে মোৰ যিটো মানে মই য'ত থাকোঁ তাতে মানে কি এইটো মানে কেছ অন ডেলিভাৰী মানে COD ডেলিভাৰীটো মানে এভেইলেবল নাছিলে তো মালিগাঁৱৰ মোৰ ফ্ৰেণ্ড এজনৰ এড্ৰেছত মই এইটো কেছ অন ডেলিভাৰী কৰিবৰ কাৰণে হেৰি কৰিছোঁ কাৰণ কিয় মই কেছ অন ডেলিভাৰী এইটো কাৰণে কৰিছোঁ কাৰণ গেজেট হয় না তো কিবা কাৰণত যদি বেয়া আহি যায় মানে বহুত প্ৰব্লেম হৈ যায় ৰিটাৰ্ণ কৰাৰ টাইমত পইচাটো ৰিটাৰ্ণ হ'ব নহ'ব সেইটো কাৰণে মই কেছ অন ডেলিভাৰী মানে হেৰি কৰিছোঁ আৰু মই লিংকটো আপোনালোকক দি ডেছক্ৰিপশ্যনত দি দিম তো আপোনালোকে ভিডিঅ'টো কেনেকুৱা পালে মোক কমেণ্ট কৰি জনাব আৰু যদি আপোনালোকে চেনেলত নতুন আছে মোৰ চেনেলটো লাইক শ্বেয়াৰ আৰু লগতে ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে বেল আইকনটো প্ৰেছ কৰি দিব তো তেতিয়ালৈ মই আপোনালোকৰ পৰা ভিডিঅ'টো লৈ লওঁ বাই বাই টেক কেয়াৰ চি ইউ